Jorhat Jilar Puthivaralor Prekhagihot School Bus Malik Honthar Uddyogot Salok Sokole Kenekoi Surakkhito Bhabe Gari Cholabo Lage Sei Bishoye Sojagota Sabha Aru Prokhikkhon Ayojon Kora Hoy News Now Ek Report আজি জৰহাট জিলা পুথিভঁৰালৰ প্ৰেক্ষাগৃহত স্কুল বাছ মালিক সন্থাৰ উদ্যোগত চালকসকলে পথত কেনেকৈ সুৰক্ষিতভাৱে গাড়ী চলাব লাগে সেই বিষয়ত সজাগতা সভা আৰু প্ৰশিক্ষণৰ অনুষ্ঠান আয়োজন কৰে। বাছ চালকসকলে ছাত্ৰ-ছাত্ৰীসকলক কেনেকৈ সুৰক্ষিতভাৱে অনানিয়া কৰিব কি নিয়ম পালন কৰি ছাত্ৰ-ছাত্ৰীসকলক অনানিয়াৰ ব্যৱস্থা কৰিব লাগে এই সন্দৰ্ভত সজাগতা সভা আৰু প্ৰশিক্ষণ প্ৰদান কৰা হয়। অনুষ্ঠানত উপস্থিত থাকে জৰহাট জিলা পৰিবহণ বিভাগ, জৰহাট জিলা অসামৰিক প্ৰতিৰক্ষা বিভাগ, যান বাহন বিভাগ, যুটীয়া স্বাস্থ্য সঞ্চালক বিভাগৰ বিষয়াসকল, গাড়ীৰ মালিকসকল, চালকসকল। এই অনুষ্ঠানতে জৰহাট জিলা অসামৰিক প্ৰতিৰক্ষা বিভাগৰ উপনিয়ন্ত্ৰক সীমান্ত শৰ্মায়ে অনাকাংক্ষিত ঘটনাৰ পৰা কেনেকৈ হাত সাৰিব পাৰি এই সন্দৰ্ভত প্ৰশিক্ষণ প্ৰদান কৰে। আমি বাছ যিসকল চালকসকল আৰু স্কুলৰ যিসকল অথৰিটি তেওঁলোকক মাতি পুলিচ ডিপাৰ্টমেণ্ট আমি মিলি পেলাই কি কৰিছোঁ, তেওঁলোকক এটা ট্ৰেইনিং এদিনীয়া ট্ৰেইনিং প্ৰগ্ৰেম দিছোঁ। গতিকে তেওঁলোকে ফাৰ্ষ্ট ৰেছপণ্ডাৰ, যিহেতু তেওঁলোকে কিবা এটা দুৰ্ঘটনা হ'লে তেওঁলোকে প্ৰথমে পায়, গতিকে তেওঁলোকে কেনেকুৱা ধৰণৰ মানে ৰেছপঞ্চ হ'ব তেওঁলোকৰ, যদি ভিক্টিমজনক কেনেকৈ তেওঁ ৰেছপণ্ড কৰিব বা ইমাৰ্জেঞ্চি সময়ত তেওঁলোকে কেনেকৈ ফায়াৰ এক্সটিংগুইছাৰ বা এক্সিট ইমাৰ্জেঞ্চি এক্সিট খুলিব, এনেকুৱা ধৰণৰ কিছুমান চিভিল ডিফেন্স ডিপাৰ্টমেণ্ট আৰু জইণ্ট ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচেছ তেওঁলোকৰ পৰা পঠাইছে টীম, 108 টীম পঠাইছে, আৰু আমাৰ ফালৰ পৰাও আমি তেওঁলোকক এটা প্ৰশিক্ষণ দিয়া মানে আজি প্ৰশিক্ষণ দিছোঁ আৰু এইটো এতিয়া প্ৰায় এটা বজাৰ পৰা চলি আছে। ইয়াত আহিছে আপোনাৰ 150 চালক আহিছে, হয় যোৰহাট জিলাখন 150 চালক আহিছে, তেওঁলোকে প্ৰশিক্ষণ দিয়া ব্যৱস্থা কৰা। স্কুল বাছ, অনলি স্কুল বাছ, হয়। আৰু তাৰ লগতে আমি স্কিল ড্ৰাইভাৰ ট্ৰেইনিং কেইজনমান আছিলে, 35 জনমান, তেওঁলোকক বহাই দিছোঁ আৰু, হয়। ঠিক আছে, যোৰহাটৰ পৰা অনুপম বৰা ৰিপৰ্ট, নিউজ নাও 24x7।